নমস্কাৰ বন্ধু বান্ধৱীসকল মই আজি আকৌ আপোনালোকক স্বাগতম জনাইছো মোৰ চেনেল Pallabi's ক্ৰিয়েচনলৈ আজি মই এটা ধুনীয়া বস্তু বনাবলৈ গৈছো যিটোৰ নাম হৈছে টি কোষ্টাৰ এটো ডাইনিং টেবুলত আমি ধুনীয়াকৈ সজাই থব পাৰো ইয়াৰ ওপৰত বিভিন্ন ধৰণৰ বস্তু ৰাখিব পাৰো আৰু এটো দেখিবলৈ খুবেই ধুনীয়া আৰু খুবেই উপযোগী বস্তু আশা কৰো আপোনালোকে মোৰ এই ক্ৰিয়েচনটো হেকলকে চাই থাকিব আৰু মোক কেনেকুৱা হৈছে জনাব আহকচোন আমি ভিডিওটো আৰম্ভ কৰো টি কোষ্টাৰ বনাবলৈ মই বাঁহৰ 14 ডাল কাঠি এনেকৈ মিহি সমানকৈ কাটি লৈছো আৰু প্ৰত্যেকডাল 24 সেন্টিমিটাৰ দীঘল হয় এইটো বনাবৰ কাৰণে বিভিন্ন ৰঙৰ উল ল'ব পাৰে বিভিন্ন কালাৰ ল'ব পাৰে আৰু এটা আঠা মেন্ডেটৰি হয় মই এটো এটা ফেভিকল লৈছো বলকচোন কামখিনি আৰম্ভ কৰো মই কাঠি কাটা কালাৰ কৰিম হেকাৰণে একেবাৰে সজাই লম আৰু একেবাৰে কালাৰ কৰি দিম এতিয়া মই এটা ব্ৰাছৰ সহায়ত ইয়েলো কালাৰটো গোটেইকেইটা ষ্টিকৰ ওপৰ ভাগত লগাই দিম এবাৰ ৰং কৰি হৈ গৈছে এখিনি শুকুৱাৰ পিছত আৰু এবাৰ ওপৰে ওপৰে মাৰি দিম যাতে কালাৰটো আৰু অলপ ডাঠ হৈ উঠে কালাৰ কৰি হোৱাৰ পিছত ফেনৰ তলত 15 মিনিট মানৰ কাৰণে ৰাখি দিছো আৰু ধুনীয়াকৈ এতিয়া কালাৰখিনি শুকাই গৈছে এতিয়া চাওকচোন বাকিখিনি কাম কেনেকৈ কৰো এতিয়া গোটেইকেইটা ষ্টিক সমানকৈ পাতি যাম আৰু একেটাৰ ওপৰত বাকিকেইটা ষ্টিক এটা এটাকৈ পাতি যাম এইখিনি মিলাই হৈ গৈছে এতিয়া মই ফেভিকল আঠাটো লম আৰু ভিডিঅ'ত দেখুৱাৰ দৰে প্ৰত্যেকটো ষ্টিকৰ ওপৰত এনেকৈ আঠা লৈ এইটো ষ্টিক ওপৰত হেঁচি দিম আৰু মই যেহেতু ফেভিকল লৈছো ফেভিকলটো শুকাবলৈ টাইম লাগে আৰু আপোনালোকে যদি কেতিয়াবা বনায় তেতিয়া হলে এইটো ফেভিকুইক ইউজ কৰিব পাৰে ফেভিকুইক ইউজ কৰিলে 2-3 মিনিটৰ ভিতৰতে এখন ৰেডি হৈ যাব আঠা লগা অলমোস্ট হৈ গৈছে এতিয়া মই কেইটামান হেভি বস্তু ইয়াৰ ওপৰত থৈ লম যেহেতু মই ফেভিকল লগাইছো ফেভিকল শিকতে মোক 2 ঘণ্টামান টাইম লাগিছে 2 ঘণ্টা হৈ গৈছে এতিয়া মই এই দুটা ইয়াৰ পৰা উঠাই দিম এয়া চাওক টি কোষ্টাৰ অলমোস্ট ৰেডি হৈ গৈছে এতিয়া মই এখন ডেকোৰেশন কৰিবৰ কাৰণে দুটা কালাৰৰ উল লৈছো ব্ল্যাক এণ্ড ৰেড আপোনালোকে যদি বনায় যিকোনো কালাৰৰ উল ল'ব পাৰে আৰু মই চাৰিও সাইডৰ প্ৰথমে কোলাটো কৰি লম চাই থাককচোন ঠিক এনেকুৱা পুৰঞ্চিনৰ দৰে মই গোটেই কেইটা সাইডতে গাঁঠি মাৰি যাম আৰু ফাইনালি টি কোষ্টাৰ ৰেডি হৈ গৈছে এখন ডাইনিং টেবুলত ধুনীয়াকৈ সজাই থব পাৰি ইয়াৰ ওপৰত গৰম চাহৰ কাপ নহলে বা গৰম কিবা বস্তু থব পাৰি দেখিবলৈও ধুনীয়া হয় কামত অহাও বস্তু হয় পাকঘৰৰ কাৰণে এটা বহুত উপযোগী বস্তু মোৰটো খুবেই ভাল লাগিছে বনাই আপোনালোকে জনাব মোক কেনেকুৱা পাইছে আৰু যদি ভাল পাইছে আপোনালোকৰ ঘৰত ট্ৰাই কৰি চাবচোন একদম সহজ উপায়েৰে কৰা কিছুমান বস্তু আপোনালোকে মোৰ এটো ক্ৰিয়েচন কেনেকুৱা পালে জনাব যদি ভাল পাইছে লাইক কমেন্ট আৰু শেয়াৰ কৰিব লগতে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি বেল আইকনটি বজাই দিব আৰু আগলৈ মোৰ এনেকুৱা ভিডিঅ'বোৰ চাই থাকিব ধন্যবাদ